বিধানটোক একেবাৰে সিধা কৈ থৈছো নহয়। মই উঠ বুলিলে উঠ, ব বুলিলে ব, মোৰ কথা একেবাৰে হে ফে কৰিব নোৱাৰে। মোৰ মতাটো কিন্তু সিধা কৰিব নৰং দেই, কুকুৰৰ নেচ কেতিয়াবা সিধা হলিও মোৰ মতাটো কিন্তু সিধা নহয়। কিয় দে পাৰি? অ হাতী মুৰিয়া কৰ পৰা? ফিটনেছ ক্লাছলৈ গৈছিলো। কেউট বৰ্তা? এই বৰ্তা বুলি কবলে তোমাক কোনে কলে? কাকতি কাইদৈ কৈছে আকৌ। কাকুতিক দাদা বুলি মাতিবলৈ কৈছে, মোক বৰদেউতা বুলি মাতিবলৈ কৈছে, এনে হেণ্ডছম মানুহটো। আজি মুনৰ বায়েকৰ পিছফালে এটা আপি উঠি যোৱা দেখা পালো। কাই বাই আলহী আপি চাপি আহিছে নেকি? কতা, আমাৰ ঘৰলৈতো কোনো আলহী অহা নাই। অ, মই আকৌ জুই অহা বুলিহে ভাবিছিলো। তাৰপিছত মিছেছ ব্ৰহ্মণে ক'লে বোলে জুই আজি কেইদিনমান আগতহে বোলে শহুৱেকৰ ঘৰলৈ গৈছে। তাৰপিছত ভাবিলো জুইনো বুলি ইমান সোনকালে শহুৱেকৰ ঘৰৰ পৰা আহিবনে। তই বাইকত ছোৱালী উঠাই ঘূৰাই ফুৰাইছ? ছোৱালী কোনে কলে? বৰানী আৰু ব্ৰহ্মণীয়ে কৈছে। ছোৱালী হব হব, পাহৰা ভাও ধৰিব নালাগে, সঁচা কথা ক। ছোৱালী মানে হল কথা এটা, মানে তই সঁচাকে ছোৱালী উঠাই ঘূৰাই ফুৰাইছ? ওমা হে প্ৰভু, কৈছো নহয় ই মোৰ নাকখন সব কাটিলে। আজি অলপতে তোৰ ইমান ডাঙৰ ঘটনা ঘটি গৈছে, ইমান ডাঙৰ ঠগ খাইছ, তই আকৌ ছোৱালীৰ পাল্লাত পৰিছ। নেমাতিবি তই মোক মা বুলি, সৰুৰে পৰা বুকু ৰুমত ডাঙৰ কৰিলো, এতিয়া থিয় টকা দিয়ে বুকুতে গুৰটো মাৰিছ, নাকখান সব কাটিলি মোৰ। অ মা, কথাটো শুনাচোন, একো কথা নুশুনো মই তোৰ। তোমাক খবৰদাৰ কৰি দিছো, তই যদি ঘৰে ঘৰে কাম কৰি ফুৰা চাদি নিকানি ঘৰ সোমোৱা হয়, তেনেহ'লে তোক মই ত্যাজ্য পুত্ৰ কৰিম। মোৰ নাক কান সব কাটিলি তই কৈছো নহয়, ইমান মিছা কথা কৱ তই। মই মিছা কথা কোৱা নাই, মই সঁচা কথা কৈছো। মোৰ বাইকৰ পিছফালে উঠি আহিছিলে ছোৱালী এজনী, সঁচা। কিন্তু কথাটো হ'ল এনেকুৱা, মই মাৰ গা ধুৱাবলৈ পানী আনিবলৈ কোৱা নাছিলো নহয়, অলপমান ছটিয়াই দিলোহেঁতেন। আচ্ছা হেৰি নহয় সুপুত্ৰ, মাৰ কিয় এনেকুৱা অৱস্থা হ'ল? এই বৰানী বৰমণি আণ্টিহঁতে কৈছে বোলে মই বাইকৰ পিছফালে ছোৱালী উঠাই আনিছো, তাকে শুনি এই অৱস্থা। কথা খাৰ বাৰু সঁচানে সুপুত্ৰ? সঁচা পিতৃ, ছোৱালী উঠাই অনাটো সঁচাৰ নিচিনাই, সেইখিনিতেতো আচল ঘটনাটো ঘটিলে। কোনখিনিতে আচল ঘটনাটো ঘটালি? মই যে বাইকৰ পিছফালে ছোৱালী উঠাই আনিছো বুলি কৈছো, সেইজনী চান্দিনী বুলি ভাবি আছে, আমাৰ ঘৰত কাম কৰা। মই এতিয়া ক'ব খুজিছো সেইজনী চান্দিনী নহয়। ময়ো তাকে ক'ব খুজিছো যে তোৰ লগত অহা ছোৱালীজনী চান্দিনী নহয়, কাৰণ চান্দিনীয়ে বাছৰ পৰা নামি মোৰ লগত আহিছিল। আপোনাৰ লগত আহিছিল চান্দিনী? অ মোৰ লগত আহিছিল। কি তোৰ লগত অহা যদি কোন তেনেহ'লে? অথনিৰে পৰাচোন সেইটোকে ক'ব খুজি আছো, তুমিচোন ক'বলৈকে সুযোগ দিয়া নাই। মই ছোৱালী উঠাই নিয়াটো সঁচা, কিন্তু সেইজনী মানে ছোৱালী নহয়। তেনেহ'লে কোন? মানে আমাৰ ঘৰৰ যে কলিতাদা, কলিতাদাৰ যে ভাগিনীয়েকটো আছিল ফুলে, সেইটো ফুলে, অকণমান যে ছোৱালীৰ নিচিনা সেইটো ফুলে। কি ফুলে? অঁ ফুলে, তাৰ বোলে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত কিবা মডেলিং শ্ব' আছিল, তাৰ দেৰি হৈ আছিল, মোক ৰাস্তাত পালে, মোক ক'লে মোন বোলে না বোলে না, মোক থৈ আহিবা বোলে না। মই বোলো ঠিক আছে থৈ আহোঁ। তাকে দেখি বৰানী আণ্টিহঁতে তোমাক ক'লে, তুমি মুঠতে একো এটা কথা ভালকে নুশুনি ঘমঘণ্ট হিলাই দিলা। ইছৰা আৰা, তুমি হ'লা এই ভাড়াঘৰৰ মালিকনি, তুমিয়ে যদি কথাবিলাক এনেকৈ পূৰাকৈ নুশুনি ঘমঘণ্ট লগোৱা কেনেকৈ হ'ব কোৱাচোন? তুমি যদি ঢৌটোকে ঢৌ ঢৌটোকে তুমি ঢৌটোকে যদি ৰৌ বনোৱা তেনেহ'লে কেনেকৈ হ'ব কোৱা? নাপায় নাপায়, নিজৰ চিন্তাধাৰা অলপ ওপৰলৈ উঠোৱা, অলপ ওপৰলৈ। হ'ব, বৰ একেবাৰে সুবিধা পালে পৰামৰ্শ দিয়াত লাগি যায় তেওঁ।
কসম, এই বরে পুয় পুয় ই মোর টুপিটো ভাঙি দিলা খাই। কিনি লয় গাখির হলি নুঠলু হই, দেরিকে উঠলু হই, ইটা ফকতিয়াতে পাইছো যাতে উপায়টো নাই। ও পুলিশ কাইদেউ, মই গাখীৰলা নহয় নহয়, হাতীমুইয়াহে। এই বরে পুয়ে পুয়ে গুড মর্নিং দিবে আইসা পুলিশ অফিসারক। হ্যাঁ, পুলিশ অফিসারক কেনকে ভিজিট করবা লাগে হাতো কথা নাজনা। ইটা যা, ব্রেকফাস্ট করার পিছত মই ভিজিট করিম। ও পুলিশ কাইদেউ, মো এটা কেস আছিল। ঐ রাতিপুয়া রাতিপুয়া তুই খালি হাতে দি কেস করবে আহি, মোর দিনটোর কারণে কুফা করবে আছে। হ্যাঁ, ঐ এতে কিবা তা দি। অ রব, মুরগিটো লোকেল চিকেন না বয়লা চিকেন? বয়লা। রং বগা। আর মতা না মাইকি? মতা। রাতি তোর কেইটামান বাজাত চুর হয়েছিল? রাতি কিমান সময় চুর হয়েছিল মই একোকে গম নাপাও পুলিশ কাইদেউ। রাতিপুয়া উঠি দেখা পাও ইয়ারে এখন খিড়কি খোলা আছে। ব্রয়লার মুরগি কার এইটো? ওচরে পাজরে তো ব্রয়লার ফার্ম নাই। কোনোবা নতুন ভাড়াতে এটু পুহিবলে আনিছে। লেট হব নোৱাৰে, ব্রয়লার মুরগি কোনোবাই পুহে নেকি? খাবলেহে আনে। ই কারবার পৰা মুকলি হৈ আহিলে, ই মোৰ হাতৰ পৰা অন্তত বাছি যাব নোৱাৰে। হে প্রভু, তোমার অপার মহিমা, আজি পুয়াই পুয়াই তুমি মূর ঘরলে লক্ষ্মী আনি দিছা। ইয়াক আদরি ঘরলে নুসুমালে আজি মোর দিনটাই কুফা হব। ঘরের লক্ষ্মী ঘরলে আদরি লও প্রভু। আহা লক্ষ্মী, কট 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 কট। ও লক্ষ্মী, কট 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 কট। ও লক্ষ্মী, আহা কট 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 কট। এইবাৰৰ পৰা ভাড়াতীয়াৰ লগত অকণমান ষ্ট্ৰিক্ট হ'ব লাগিব। দৰকাৰ হ'লে ৰুল এণ্ড ৰেগুলেশ্যন সংবিধান কৰিব লাগিব। আই কিবা বোলে নে সংশোধন কৰিব লাগিব। আপোনাৰ বুদ্ধি মানিছো, কিন্তু দেই আপোনাৰ মিছেছো সেই পাশুপাতস্থৰহে। তথাপিও পাকে পকাৰে কথা এটা কৈ চাবচোন। কি? লাও যিমানে ডাঙৰ হয় সি পাতৰ তলতহে। আজিকালি লাও পাতৰ তলত নাথাকে নহয়। ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰৈ নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলস হিৰো ডুয়েট Teflon antiseptic liquid Harpic do you vespa Himalaya neem face wash Garnier Eclomen everyday whitener aru Nihar Jasmine Hara ghar Acha kuni parana napra podi pa kaide kotha koba acha oi kothat bota pae kothat golta khai ha মতা মুরগি কেতবা কণী পারে নাকি? কথা কব আছি, পুলিশের আগে স্টেটমেন্ট দিলি ভালকে দিবি। গজমুড়া হাতি মুই আকাই দেও। এই আকাই আকাই, এই শুন, আমার এতে জিগলা খান চোর আছে, সব গেজেটেড চোর, থার্ড ক্লাস চোর নয়, বুঝি পাইছা না? না পাইছো। আৰু পুলিশে এই যেতিয়া ইনভেস্টিগেশন করব, ওসর থাকা হিসেবে প্রথমতে মুখে সাসপেক্ট করব। কথা কব আছা, মানুষই পনাই তই কি বলে আছা? কানু তর কানু কানু তর কানু তর কি বলে আছা? কি বলে তুমি বাচ্চা ভাল তুমি করবে আছা?
কি হয়েছে হ্যাঁ এনে রাতিপা রাতে চিয়র বাকল করছে যে এখন সদন পাইছ নাকি মা কসম কাকতিদা আপনি কি ফালতু মানুষ এনে মানুষ আপনি ভাড়া দেয় আই গজবুড়া হাতিমুয়া কাইদেও হ্যাঁ হব আজি আগো কি হল তোর কাকতিদা চাকসুন এরাটা মুরগি চুরছি ই মুখ ধরছি ঐ তুই মুখ ধরে সব পুলিশ অফিসার এটাক তুই চুর বলে কবা হা কুসা তুই চিনি পড়াই মানুষ চিনি পড়াই তোক এই দিন মার মারি ফাটা দিম ঐ তু থানাত নি এনাই কুয়ে চাপা দিম তুই গমে নাপি খাই লসুন তেলটো বঢ়াই ল কেতিয়াহে টেস্ট লাগিব খাই খা খা আৰু খা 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 তোর মাক পাগুনচট পান্ডু মালিকা আজাবাড়ি বাসস্ট্যান্ড মুখ মেলে কি চাই আছে কি বলে হচ্ছে তোর মানুষ চিনি বনাই এনাই কেস লো তো আর মুরসত নাবি বুঝে পেছ না নাই উফ আই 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 ডাক্তারি কানে ধর বো উফ বো উফ হেরি কি ভাড়াতিয়া বিলাক আহি পেলে লম্বে হিনু আমাক ইয়াত এখন মানে বস্তি পাইছে হ্যাঁ আই অবুদ্ধিক বুদ্ধি দিলে মনে পায় কষ্ট বান্দরে ফুলনির গছ ছিঙি করে দিলে নষ্ট সঁচা কথা কলে বেয়া পায় আহা এইবারের পর ভাড়াতিয়ার অকনমান স্ট্রিক হব লাগিব দরকার হলে রুল এন্ড রেগুলেশন সংবিধান করব লাগিব আই কিবা বলে নে সংশোধন করব লাগিব ইটা যা যা শাসন দেহার মিত্র মিত্রি ভাস আজি মোর কি সৌভাগ্য মুরগি মাংস তো ফকটত পালো এইটু ফকটত গুটাব পাইলে কলিতাক পতাই কলিতার ঘরতে খোলাখন পাতিম সকলো খরচ হাতিমুরিয়ার 50-50 প্রফিট কেওটর সদ্যহতে এটা কাম করো মাংসর কারণে বড়ার ওসর মশলার মাথাটো মারো যাওসুন বড়ার ওসরকে অ কোন ফালে বা গমন লৈনু গমন করিব হে কালি এও কাপড় এজোর ইস্ত্রি করিব দিছিল আনি বলে পাহরি থাকিলো এটা করবলে মিটিং লৈ যাব বলে সময়ত কাপড়জোর বিচারি নেপালে জানেই নহয় আর এহে আর একেবারে জুই আউটকে লৈ আহো বুলি ভাবিছো আপুনিও বড় এলেহুয়া মানুহ দেই মিসেসৰ কাপোৰ গিতা যে ধুবাক দিয়ে আপুনি ইস্ত্রি কৰি দিব নোৱাৰে পাৰো দিও নহয় এওঁ পেটিকোট মেখেলা ব্লাউজ এইবোৰ ময়ে ইস্ত্রি কৰি দিওঁ এদিন তেনেকৈ সেই সোপা মনে মনে ইস্ত্রি কৰি থাকোঁতে বৰমণি আহি দেখা পালে অঁ বৰ লাজ দিলে তেতিয়াৰে পৰা আৰু মনে মনে ধুবিৰ ইস্ত্রি কৰি আনি মই ইস্ত্রি কৰা বুলি কওঁ আপোনাৰ বুদ্ধি মানিছো কিন্তু দেই আপোনাৰ মিছেছো সেই পাখুপাতস্তৰহে তথাপিও পাকে পকাৰে কথা এটা কৈ চাবচোন কি লাও যিমানে ডাঙৰ হয় সি পাতৰ তলতহে আজিকালি লাও পাতৰ তলত নাথাকে নহয় গোটেই সোপা হাইব্ৰিড হ'ল এই প্ৰকাণ্ড প্ৰকাণ্ড আৰু আপোনাৰ কথাখিনি মই ঘৰত কুৰুক্ষেত্ৰ চপাই ল'ব নোৱাৰোঁ দেই আহোঁ দিয়ক এই ৰবচোন ৰব আচল কথাটো শুনক কি আচল কথা আপোনাৰ ঘৰত মিট মছলা আৰু জালুকৰ গুড়ি হ'ব নেকি বৰ চৰ্দি লাগিছে বুজিছেনে মুৰ্গী মাংস জোল অকণমান বোলো গধূলিকে খাওঁ বৰাকে কৈ বোলো এসাজৰ কাৰণে মছলাকণকে আনোগৈ কাকতিক নোখোজো বুজিছেনে বৰ কঞ্জুচ নহয় আপুনি বৰ আচৰিত মানুহ দেই মছলা অকণমানো আপুনি ফকটীয়াতে বিচাৰেনে আৰে মোক কাকতি নিচিনা বুলি ভাবিছে নেকি কঞ্জুচ বুলি নাই বাবা সেইকাৰণেহে কৈছো দোকানলৈ যাওক পইচা দিয়ক জালুকৰ গুড়ি মিট মছলা চিকেন মছলা যি লাগে লৈ আহক যাওক 10 টুমত আনিবলৈ গৈছিলো কিয় নানিলে বিৰাট টেনশ্যনত পৰি আপোনাৰ ওচৰলৈ আহিছোঁ কি টেনশ্যন হে এটিএমত পইচা উলিয়াবলৈ গৈছিলোঁ কাৰ্ডখন ভৰাই দিলোঁ কাৰ্ডো নাই বাপেকে পইচাও নাই আপোনাকতো পইচা বিচাৰিলে নিদিয়ে সেইকাৰণে মছলাকে বিচাৰিছোঁ নাই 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 জালুকৰ গুড়ি জিৰাৰ গুড়ি দি মই মৰিব নোৱাৰোঁ দেই ৱা সাধাৰণ কথাটোত মৰা সজাৰ কথা কৈছে যে আছে মৰা সজাৰ কথা আছে আমাৰ এওঁ মিঠাতেল নিমখ জালুকৰ গুড়ি জিৰা গুড়ি থোৱা বটলত দাগ দি থয় কিয় সেই দাগ যদি কেনেবাকৈ তল পৰে দাদা বন্দীকো তেনেকৈ জেৰা নকৰিব যেনেকৈ মোক কৰিব গতিকে মই আপোনাক এইবোৰ বস্তু দি সহায় কৰিব নোৱাৰিম মই আহোঁ এই যাওক যাওক এ তোৰ মিছেছে এটা বটলতহে দাগ দি থয় মই বাপেকে দুটাত দি থৈ দিম কেতিয়াবা মছলা গুড়ি বিচাৰি যাবি নহয় জালুকৰ গুড়ি বুলি জলকীয়া গুড়িকে দিম
তোমালোকৰ এই জয়নিং ফিজটো কিমান? হে ও কাইদেউ, আমাৰ কথা থাকে নহয়, আপুনি মোৰ কথাতে জয়েন কৰি ল'ব। আচ্ছা আচ্ছা, ভাড়া ঘৰ, ভাড়া ঘৰ, লেটছ গো। কোনফালে যোৱা? অহ' কাইদেউ, ক্লাছলৈ ওলাইছোঁ। অহ, ক্লাছ মানে ফিটনেছ ক্লাছলৈ। অ, তুমি ফিটনেছ ক্লাছ জইন কৰিছা? ভাল কৰিছা, ভাল কৰিছা। শিকি থাকা, শিকি থাকা, তোমাৰ মানে ফেটছটো কমিব। অহ কাইদেউ, যে কিডালে জমনি কৰে নহয়, মই ফেটছ কমোৱাওহে। মানে বুজি পোৱা নাই, আমাৰ সলমন খান ফিটনেছ ক্লাবৰ মই মেইন ইনষ্ট্ৰাক্টৰ। তুমি ইনষ্ট্ৰাক্টৰ? অ হয়। কি কোৱা হে, ধেমালি কৰিছা নেকি? কিবা তোমাৰ কথাখিনি ইয়াত লুট লোৱা নাই? মই লুটটো কমাই আছো আপোনাৰ। অ কাইদেউ, মানে আমাৰ তাত যিমান শকত আপদ আপোনাৰ মতা বা মাইকী মানুহ নহওক কিয়, একেবাৰে তিনি মাহৰ ভিতৰত চিলিম কৰি দিম, একেবাৰে গ্যাৰাণ্টি, বুজিছে নাই? অহ কাইদেউ, আপুনি যদি চিলিম হ'ব বিচাৰিছে, আমাৰ ক্লাবত জইন কৰি লওক, তিনি মাহৰ ভিতৰত আপোনাক চিলিম কৰি দিম, গ্যাৰাণ্টি, বুজিছে নাই? গুৱাহাটীৰ কোনখিনি ঠাইত আছে? আচ্ছা, তোমালোকৰ এই জইনিং ফিজটো কিমান? হে অ' কাইদেউ, আমাৰ কথা থাকে নহয়, আপুনি মোৰ কথাতে জইন কৰি ল'ব। আচ্ছা আচ্ছা, মানে টিচাৰ কোটা আৰু? বাপ ৰে বাপ। আচ্ছা গজমুৰা, অহ কাইদেউ, মই কিন্তু আপোনাক বেয়া পাই যাম দে, একেবাৰে নেমাতা হৈ যাম, মই কৈ দিছোঁ। কি হ'ল? সকলোৱে কৰা ভুলটো আপুনি কেলে কয়? হাতী মুৰিয়া। হ'ব দিয়া, মোৰ এটা আছে নহয়, একো নাই। মই তোমালোকৰ ফিটনেছ ক্লাবত জইন নকৰোঁ দিয়া। এই কেতিয়াবা যদি তোমাৰ প্ৰয়োজনীয়তা অনুভৱ কৰোঁ, মই তোমাক কম দিয়া। এতিয়া তোমাৰ দেৰি হৈছে, তুমি যোৱা। নাই নি? কোন? ডাঙৰ কাইদেউ? অ, ডাঙৰ কাইদেউ নাই, বৰকামোৰ দেই। অ, ডাঙৰ কাইদেউ মানে দেউতা, দেউতাটো কামোৰ, সেইটোতো ময়ো জানো। আচ্ছা, ইয়াক কোনে ফিটনেছ ট্ৰেইনাৰ বনালে? আমাৰ মানুহবোৰো মানে সুতৰ বিপৰীতে যাব। ফলকত লিখা থাকিব, ইয়াত জাবৰ নেপেলাব, তাতেই জাবৰ পেলাব। নো পাৰ্কিং, তাতেই পাৰ্কিং কৰিব। ইয়াত চুচু নকৰিব, তাতেই চুচু কৰিব। ফিটনেছ ট্ৰেইনিং চেণ্টাৰ আৰু ট্ৰেইনাৰ চা। আপুনি আমাৰ ডাঙৰ কাইদেউৰ দৰে বজমনি কয় দেই, আপোনাকে মাতিছো আকৌ। মোক? কিয়, আপুনি আমাৰ সৰু কাইদেউ বোৱাৰী নহয় জানো? নহয় নহয়, মই একচুৱেলি বিয়াই হোৱা নাই, আৰু মালিকৰ বোৱাৰীও নহয়। মই আকৌ ভাবিছিলো আপুনি আমাৰ সৰু কাইদেউৰ বোৱাৰী বুলি। নহয় নহয়, মই মালিকৰ ঘৰৰ কাম কৰা ছোৱালী। হয় নেকি? অ নহ'ব, মানে বাইদেউ বেয়া নাপাব দেই, মোৰ একেবাৰে ভুল হৈ গৈছিল। ঠিক আছে, হ'ব হ'ব, সেইটো ভুল অকল আপুনিয়ে নহয়, ভাড়াঘৰলৈ যিমান ভাড়াতীয়া আহে সকলোৱে কৰে। অ বাইদেউ, এই কথা এটা সোধক, মোক এজনী কাম কৰা ছোৱালী বৰ প্ৰয়োজন আছিল জানেনে? সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড কঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোকো কৰে ফটক চিপ ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্ট মল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ভিভেলছো কিচমিচ বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগী নুডলছ হিৰো ডুৱেট চেভলন এণ্টিছেপ্টিক লিকুইড Harpic, do you
স্পা, হিমালয়া নিম ফেস ওয়াশ, গার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন।